তো বন্ধু, অকল যেনেকৈ মই আগৰ ভিডিঅ'টোত ক'লো কেণ্ডেল ষ্টিকৰ বিষয়ে, আজি আমি ভিডিঅ'টোত জানিম ছাপৰ্ট এণ্ড ৰেজিষ্টেণ্টৰ বিষয়ে। যেতিয়া আপোনালোকে ট্ৰেইনিং কৰিবলৈ যাব, তেতিয়া আপোনালোকে ছাপৰ্ট এণ্ড ৰেজিষ্টেণ্টৰ বিষয়ে জানিব লাগিব যে ছাপৰ্ট এণ্ড ৰেজিষ্টেণ্ট এটা লাইন নহয়, এটা লাইন নহয়, ছাপৰ্ট বা ৰেজিষ্টেণ্ট হয় এটা জোন। জোনৰ ভিতৰত আপোনালোকে যেতিয়া ট্ৰেইনিং কৰিব, তাত বায়াৰ আৰু চেলাৰ থাকিব, ঠিক তেনেকৈ ডিমাণ্ড এণ্ড ছাপ্লাই থাকিব। সেইকাৰণে আপোনালোকে ছাপৰ্ট আৰু ৰেজিষ্টেণ্টৰ বিষয়ে জানিব লাগিব। যে ধৰা হওক, আপোনালোকে এটা ষ্টক কিনিলে, ষ্টকটো আপোনালোকে ইয়াত কিনিলে, ইয়াৰ পৰা যেতিয়া আপোনালোকে কিনিব, সেই ষ্টকটো কিমানলৈ যাব সেইটো আপোনালোকে ছাপৰ্ট বা ৰেজিষ্টেণ্টৰ দ্বাৰাহে আপোনালোকে গম পাব। ধৰক আপোনালোকে ষ্টকটো কিনিলে, ইয়ালৈ গ'ল, ইয়াত কি থাকিব? ইয়াত আপোনালোকে বাই কৰিলে, ইয়াত বায়াৰ থাকিব। যে ঠিক তেনেকুৱা আপোনালোকে যেনেকৈ বাই কৰিছে, অন্য লোকেও ইয়াৰ পৰা বাই কৰিছে, সেই বাই কৰা লোকসকলে ক'ত চেল কৰিব, সিহঁতে ইয়াত চেল কৰিব, ইয়াত এইখিনি কোৱা হয় ৰেজিষ্টেণ্ট। য'ত চেলাৰ থাকে, ৰেজিষ্টেণ্ট য'ত চেলাৰ বহি থাকে বস্তু এটা চেল কৰিবলৈ, কাৰণ সিহঁতে আগৰ পৰা এইটো কিনি থৈছিল, কিনি কিনি সিহঁতৰ প্ৰফিট হ'ল, সেইখিনিত সিহঁতে সেই ষ্টকটো চেল কৰিলে। চেল কৰাৰ লগে লগে মাৰ্কেটত ছাপ্লাই যাব, ছাপ্লাই হোৱাৰ লগে লগে বস্তুৰ দাম বা প্ৰাইচটো তললৈ নামি যাব। সেইকাৰণে ষ্টকৰ প্ৰাইচো তললৈ নামি যায়। সেই নামি যোৱাটো ক'লৈ নামি যাব? সেইটো নেক্সট ছাপৰ্টলৈ নামি যাব। ইয়াত এইখিনি কোৱা হ'ব ছাপৰ্ট, ছাপৰ্টলৈ যাব। ঠিক তেনেকৈ কোনোবাই যদি বাই কৰে, আকৌ ৰেজিষ্টেণ্টলৈ যাব, আকৌ কোনোবাই চেল কৰিলে, এনেকৈ ছাপৰ্টলৈ আহিব। যদি এই ছাপৰ্ট লেভেল ব্ৰেক হৈ যায়, তেতিয়া হ'ব নেক্সট এটা ছাপৰ্ট লেভেল থাকিব, সেই ছাপৰ্ট লেভেললৈ যাব। অ'কে, যদি কেনেবাকৈ ৰেজিষ্টেণ্ট লেভেলটো ব্ৰেক কৰে, যদি বায়াৰ ষ্ট্ৰং থাকে মাৰ্কেটত, এই ৰেজিষ্টেণ্ট লেভেলটো যদি কেনেবাকৈ ব্ৰেক হয়, তেতিয়া চেলাৰে আকৌ অলপ ৰিটেষ্ট কৰিবলৈ আহিব, কিন্তু বায়াৰ ষ্ট্ৰং থাকিব, আকৌ সেই ষ্টকটো ওপৰলৈ বা প্ৰাইচটো ওপৰলৈ লৈ যাব। তেতিয়া নেক্সট ৰেজিষ্টেণ্ট আপোনালোকে প্লট কৰিব লাগিব, তলৈ তালৈ যাব ৰেজিষ্টেণ্টলৈ। আপোনালোকে এইটো মনত ৰাখিব লাগিব যে ছাপৰ্ট মানে হ'ল য'ত বায়াৰ থাকে বস্তু এটা কিনিবলৈ, আৰু ৰেজিষ্টেণ্ট মানে হ'ল য'ত চেলাৰ থাকে, চেলাৰ বহি থাকে বস্তু এটা বিক্ৰী কৰিবলৈ। তো আহক, এতিয়া আমি মাৰ্কেটত ভালদৰে বুজোঁ যে ছাপৰ্ট আৰু ৰেজিষ্টেণ্টে কেনেদৰে কাম কৰে। তো বন্ধুসকল, মই এতিয়া লগ ইন কৰিছোঁ ডিমেট একাউণ্ট। যদি আপোনালোকৰ এতিয়াও ডিমেট একাউণ্ট নাই, তেতিয়া আপোনালোকে ডিছক্ৰিপশ্যন বা কমেণ্ট বক্সত গৈ আপোনালোকে ডিমেট একাউণ্ট কাৰণে এপ্লাই কৰিব পাৰে। তাৰপিছত আপোনালোকে ডিমেট একাউণ্ট অ'পেন কৰাৰ পিছত আপোনালোকে ইনভেষ্টমেণ্ট বা ট্ৰেডিং কৰিব পাৰে। তো এতিয়া আহক, মই আপোনালোকক এতিয়া চাৰ্টত লৈ গৈছোঁ, তাৰপিছত আপোনালোকক দেখাইছোঁ যে ছাপৰ্ট আৰু ৰেজিষ্টেণ্ট কেনেকৈ প্লট কৰিব লাগে। তো এতিয়া মই চিম্পলি নিফটি ফিফটি চাৰ্টটো অ'পেন কৰিছোঁ। তো টাইম ফ্ৰেমটো 5 মিনিটৰ আছে। তো আপোনালোকে টাইম ফ্ৰেম বা আপোনালোকে ইয়াত আপোনালোকে ষ্টাডিছত আপোনালোকে যিবিলাক MACD হওক বা RSI হওক, আপোনালোকে ইণ্ডিকেটৰ্ছবোৰ আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰে। আপোনালোকে যি যি ছাবজেক্ট লিখিব বিচাৰে ইয়াত আপোনালোকে এপ্লাই কৰি দিব পাৰে। তো এতিয়া আপোনালোকে ছাপৰ্ট বা ৰেজিষ্টেণ্ট প্লট কৰিব লগা আপোনালোকক কি লাগিব? ট্ৰেণ্ড লাইন লাগিব। তো ইয়াত ট্ৰেণ্ড লাইন মই আপোনালোকক প্লট কৰাই দি আছোঁ। তো ছাপৰ্ট বা ৰেজিষ্টেণ্ট আপোনালোকে প্লট কৰিবলৈ আপোনালোকে কি চাব লাগিব? লাষ্ট চুইং চাব লাগিব। লাষ্ট চুইং মানে হ'ল য'ৰ পৰা মাৰ্কেট তললৈ গৈছিল, ওপৰলৈ গ'ল, বা ওপৰলৈ গৈছিল বা তললৈ গ'ল, সেইটোক চুইং বুলি কয়। আপোনালোকে লাষ্ট চুইং চাব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব? ধৰক ইয়াত, ধৰক আপোনালোকে ইয়াত দেখিছে মাৰ্কেট অ'পেন হৈছে ইয়াত, কাৰণ এডাল ৰেড কেণ্ডেল, ৰেড কেণ্ডেল সদায় মাৰ্কেট ওপৰৰ পৰা অ'পেন হয় আৰু ক্ল'জ হয় ইয়াত। তাৰপিছত কি কৰিছে? এই মাৰ্কেটত তললৈ গৈছিল, তললৈ যোৱাৰ পিছত ওপৰলৈ গ'ল, ওপৰলৈ গ'ল, ওপৰলৈ যোৱাৰ পিছত এইটো আকৌ চাওক, এইটোৰ পিছত এইটো এটা চুইং দেখা পাইছোঁ, সেইকাৰণে তাৰপিছত আৰু এটা চুইং দেখা পাইছোঁ, তিনিটা আমাৰ এতিয়া চুইং দেখা পাইছোঁ। চুইং দেখাৰ পিছত আপোনালোকে এটা ট্ৰেণ্ড লাইন প্লট কৰিব পাৰে। লৈ দেখাই আছোঁ, আপোনালোকে ইয়াত ধুনীয়াকৈ এনেকৈ প্লট কৰি দিব। অ'কে, তাৰপিছত আপোনালোকে কি কৰিব? এইটো হ'ল ৰেজিষ্টেণ্ট। আপোনালোকে ছাপৰ্ট প্লট কৰিবলৈ আপোনালোকে কি কৰিব? তললৈ চাব যে এইটো এটা চুইং আৰু এইটো এটা চুইং, এই চুইঙত, দুটা চুইঙত মাৰ্কেট কি কৈছে? কনচলিডেশ্যন কৰিছে বা ওপৰলৈ গৈছে, এইটোৰ পৰা ওপৰলৈ গৈছে বা এইটোৰ পৰা ওপৰলৈ গৈছে, সেইটো এটা চুইং। চুইঙত আপোনালোকে কি কৰিব? আৰু এডাল এনেকৈ হৰিজন্টেল লাইন প্লট কৰি দিব।
তো এইটো হলো আপোনাৰ কাৰণে এটা সাপোর্ট আৰু এইটো হলো আপোনাৰ কাৰণে এটা ৰেজিষ্টেন্স। মার্কেট ইয়াৰ ভিতৰতে আছে, ওপৰ তললৈ গৈছে প্ৰথমতে, তাৰপিছত ৰেজিষ্টেন্সৰ পিছত কি কৰিছে আকৌ ওপৰলৈ গৈছে, ওপৰৰ পিছত আকৌ এনেকৈ কনচলিউশ্যন কৰি আকৌ ওপৰলৈ যায়, আকৌ তললৈ গৈছে, আকৌ ওপৰলৈ গৈছে। কিন্তু ইয়াত কি হৈছে, ৰেজিষ্টেন্স যেতিয়া ব্ৰেক হৈছে মাৰ্কেট আৰু ওপৰলৈ গৈছে, জেনেৰেলি কি হয় ৰেজিষ্টেন্স ব্ৰেক হ'লে বা ছাপোৰ্ট মানে তললৈ গ'লে মাৰ্কেট, তেতিয়া ছাপোৰ্ট ব্ৰেক কৰিলে যেতিয়া প্ৰাইচটো তললৈ যায়। ইয়াত কি হৈছে, ৰেজিষ্টেন্সটো ব্ৰেক হোৱাৰ পিছত মাৰ্কেট ওপৰলৈ গৈছে। এইটো নিফটি 50ৰ চাৰ্ট হয়। তো এনেকুৱা আপোনালোকে ট্ৰেণ্ড লাইন প্লট কৰি আপোনালোকে ছাপোৰ্ট বা ৰেজিষ্টেন্সৰ বিষয়ে জানিব পাৰে। তো আৰু এটা মই আপোনালোকক প্লট কৰি দেখাই আছোঁ। অ'কে, তো চাওক এইটো কিমান তাৰিখৰ, 28 ডিচেম্বৰ। তো ইয়াত চাওক মাৰ্কেট ওপৰলৈ গৈছিল, আপ ট্ৰেণ্ড আছিল এটা, তাৰপিছত ডাউন ট্ৰেণ্ড হ'ল, ডাউন ট্ৰেণ্ড পিছত আৰু এটা আপ ট্ৰেণ্ড হ'ল, আপ ট্ৰেণ্ড পিছত ডাউন ট্ৰেণ্ড। তো এনেকৈ চাওক আপোনালোকে ইয়াতে এটা চুইং দেখা পাইছে, তাৰপিছত এইটো এটা চুইং আৰু এইটো এটা চুইং। মই কৈছোঁ একেবাৰে সমান নহ'ব, এইটো মই ক'লোঁ যে ছাপোৰ্ট বা ৰেজিষ্টেন্স এটা লাইন হয়, ছাপোৰ্ট বা ৰেজিষ্টেন্স এটা জোন হয়। তো এনেকৈ আপোনালোকে জোনৰ ভিতৰত আপোনালোকে এনেকৈ প্লট কৰিব। তো ইয়াত এডাল আপোনাৰ, ইয়াত আপোনালোকে এডাল এনেকুৱা প্লট কৰিলে, তাৰপিছত নেক্সট আপোনালোকে চুইং ক'ত দেখা পাইছে, এই মাৰ্কেট কনচলিউশ্যনটো তললৈ আহিছে, চৰি মাৰ্কেট তললৈ আহিছিল ওপৰলৈ গ'ল, আকৌ ইয়াত এটা আপোনালোকে চুইং দেখা পাইছে, আৰু ইয়াত এটা এটা চুইং দেখা পাইছে, আৰু ইয়াতো এটা এটা চুইং দেখা পাইছে, আৰু ইয়াতো এটা চুইং আছে। তো এনেকুৱা আপোনালোকে চাই ভালদৰে ইয়াত এনেকৈ প্লট কৰিব। তো মাৰ্কেট যেতিয়াই এই ৰেঞ্জৰ ভিতৰত থাকিব, ইয়াত থাকিব বায়াৰ, বায়াৰে বাই কৰিছিল, আকৌ চেলাৰ তললৈ লৈ গৈছে প্ৰাইচটো, আকৌ বায়াৰে বাই কৰিছিল, আকৌ চেলাৰ ইয়াত আছিল, চেলাৰে আকৌ প্ৰাইচটো তললৈ লৈ গৈছিল, আকৌ বায়াৰ চেলাৰ। তো এনেকৈ যেতিয়া ৰেজিষ্টেন্সটো ব্ৰেক কৰিব তেতিয়া মাৰ্কেট ওপৰলৈ যাব, ওপৰলৈ যোৱাৰ পিছত আকৌ ৰিটেষ্ট কৰিবলৈ মাৰ্কেটে তললৈ আহিব পাৰে, নেক্সট ৰেজিষ্টেন্সলৈ আহিব পাৰে। তাৰপিছত যদি অহাৰ পিছত ছাপোৰ্ট ব্ৰেক কৰে, তাৰপিছত আপোনালোকে বেলেগ বেলেগ এনালাইচিছো চাব লাগিব। ইয়াত অনলি ছাপোৰ্ট বা ৰেজিষ্টেন্স নহয়, টেকনিকেল এনালাইচিছ আপোনালোকে বহুতখিনি চাব লাগিব। আপোনালোকে যেতিয়া ট্ৰেডিং কৰিব, অপশ্যন ট্ৰেডিং, বাই চেল আপোনালোকে কৰিব, তেতিয়া আপোনালোকে টেকনিকেল এনালাইচিছ বহুখিনি আপোনালোকে চাব লাগিব। তো আগলৈ আহিবলগীয়া ভিডিঅ'ত মই আপোনালোকক টেকনিকেল এনালাইচিছৰ আপোনালোকৰ বিষয়ে ক'ম। যদি ভিডিঅ'টো ভাল লাগিছে তাতে লাইক কৰি ছাবস্ক্ৰাইব কৰি দিব।